আচ্ছা হেৰি নহয়, এই ভাৰত আৰু চীনৰ যে যুদ্ধ হ'বলৈ ধৰিছে, কি হ'বগে কথাটো? তুমি কি কৰিবা? আচ্ছা ব্ৰহ্মপুত্ৰখন যে বাম হৈ গৈছে, বাম হোৱাৰ কাৰণে বানপানী হয় দেশত, এতিয়া তাৰ সমাধান কি হ'ব? বানপানী কমাবলৈ কি কৰিব লাগিব? আচ্ছা হেৰি নহয়, আমাৰ প্ৰধানমন্ত্ৰী মোদী যে, মোদীয়ে দেশত ভাল কাম কৰিছেনে বেয়া কাম কৰিছে? ভাল কাম কৰিছেনে? কি ভাল কাম কৰিলে? অসমৰ ভৱিষ্যতৰ বিষয়ে তুমি কি কবা? অসমৰ ভৱিষ্যতৰ বিষয়ে কি কবা? তই নকবি, তই নকবি। অসমৰ ভৱিষ্যত কি হ'বগে? একো নহয়। এই বাংলাদেশী সমস্যাটো কি হ'বগে? আচ্ছা এইবাৰ ইলেকশ্যনত কোন জিকিব? আচ্ছা মুখ্যমন্ত্ৰী কোন হ'ব? আচ্ছা বৰ ভাল কথা।